নমস্কার, নিউজ এইটিন অসমৰ লোকেল এইটিনলৈ মই চিংকু শইকীয়া আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজি মই বৰ্তমান উপস্থিত আছোঁ এটা পি চি অ'ত। হয়, আপোনালোকে হয়তো ভাবিছে ক'তনো এই পি চি অ'টো আছে। নগাঁও চহৰৰ মাজমজিয়াত বৰ্তমান এতিয়াও এটা পি চি অ' আছে। এই পি চি অ'টো মই আপোনালোকক দেখাব বিচাৰিছোঁ, ভিতৰৰ ভাগলৈ মই আহিছোঁ। এই পি চি অ'টো যিহেতু 1998 চনৰ পৰা এগৰাকী ব্যক্তিয়ে নগাঁও নতুন বজাৰস্থিত এখন পি চি অ' খুলিছিলে আৰু আজি তেওঁ সেই পি চি অ' যিহেতু কানেকশ্যন নহ'ব পাৰে কিন্তু তেওঁ টেলিফোনকেইটা এতিয়াও অতি সুন্দৰভাৱে তেওঁ সজাই ৰাখিছে। টেলিফোনৰ যি মেচিন যিমানখিনি আছিলে এতিয়াও ধুনীয়াকৈ সজাই ৰাখিছে তেওঁ। তেওঁ এতিয়াও বিজ্ঞানৰ ন ন প্ৰযুক্তি আহিলে হাতত, এতিয়া সকলোৰে হাতে হাতে এটা মোবাইল ফোন হ'ল আৰু বিজ্ঞানৰ ন ন প্ৰযুক্তিৰ ক্ষেত্ৰত এয়া টেলিফোন যিহেতু হেৰাই গ'ল। আৰু আজি মোৰ লগত সেইগৰাকী ব্যক্তি আছে যিগৰাকী ব্যক্তিয়ে অতি সুন্দৰভাৱে এই টেলিফোনকেইটা মানে জীয়াই ৰাখিছে। মই তেওঁৰ সৈতে কথা পাতিব বিচাৰিম। এইগৰাকী আছে, আপোনাৰ নামটো? দেৱবৰা। দেৱবৰা, দেৱবৰা। আপুনি 1998 চনত আপুনি খুলিছিলে এই পি চি অ'টো? এই পি চি অ' খুলিছিলে, পি চি অ'ৰ আগত মই পেপাৰ চেপাৰ এজেঞ্চি আছিলে, সেই এজেঞ্চিবিলাক মই চলাই আছোঁ, কিতাপ পত্ৰ পেন চেন ধুই পেলাই সেইবিলাকো এটা পাৰ্টত মই ৰাখিলোঁ। এটা পাৰ্টত পি চি অ' যেতিয়া কানেকশ্যন হৈছিলে তেতিয়া মই এপ্লাই কৰিছিলোঁ, পাওঁতে মই পালোঁ। আৰু তেনেধৰণে মই খুব সেই পি চি অ'টোৰ পৰা মোৰ মানে জীৱনৰ ধৰি লওক অকণমান ডেভেলপমেণ্টটো মানে ফাইনেন্সিয়েলি বহুত মানে বহুত কিবাকিবি মানে হ'লেও মই খুব চলিব পৰা অৱস্থাত বেছিকৈ আছিলোঁ। কিন্তু এতিয়া যান্ত্ৰিক যুগত ধৰি লওক পি চি অ'বিলাক বন্ধ হৈ যোৱাৰ পিছতো সেই পেপাৰ এজেঞ্চিয়ে লৈ ধৰি লওক চলি মেলি আছোঁ। কিন্তু পি চি অ'টোৱে মোৰ গতিটো মানসিকটো বৰ বহুত ওপৰত ভাৱটোৰ ওপৰত আনিছিলে আৰু বহুত সম্বন্ধ হৈছিলে বহুত গ্ৰাহকৰ লগত মোৰ এইটো, যিহেতু মই মানে ঘৰৰ পৰা নোৱাৰিলোঁ, দোকানত আহি পি চি অ' বোৰ্ডত আহি কিছুমানে কথা পাতিব নোৱাৰিলেও ঘৰৰ পৰা এটা কানেক্ট থাকে, আমাৰ কনফাৰেন্স লাইন বুলি কওঁ, সেই কনফাৰেন্স লাইনত তেখেতসকলে কথা পাতে, পিছদিনাখন আহি তেখেতসকলে আমাক সোধে যে তেতিয়াতো আপোনাৰ বহুত ভিৰ আছিলে, বহুত ভিৰ আছিলে আৰু মানে তেতিয়া হয়তো আপোনাৰ সেই দুটকা দি পেলাই যেতিয়া ফোন কৰে মানুহ, আজিৰ দিনত সকলোৰে হাতে এটা মোবাইল ফোন, বিজ্ঞানৰ ন ন প্ৰযুক্তি আহিলে যিহেতু মোবাইল ফোনে আজিকালি সকলো হয়। এতিয়া সেইটো দুটকা হ'লেও সেই দুটকা দুটকা কৰি বহুত মূল্যৱান মোৰ কাৰণে, বহুতে বা বহুত মানুহৰ লগত, বহুত গ্ৰাহকৰ লগত, বিশেষকৈ গ্ৰাহকৰ লগত মই সম্বন্ধটো সুসম্পৰ্কটো বৰ ৰাখিছিলোঁ, বৰ ভাল। আৰু আজি তাৰিখলৈকে মোক হেৰি, আপুনিতো আগতে 12টালৈকেতো খোলা আছিল, ৰাতি 12টালৈকেতো মই পি চি অ' খুলি থৈছিলোঁ। ৰাতিপুৱা মই 7 বজাতে 6 বজাতে আহোঁ, যিহেতু খুব কম পইচাত তেতিয়া হয়, গ্ৰাহকেও জানে যে এইটো সময়লৈকে 6টাৰ পৰা 4টালৈকে মানে লাইনবিলাকত দূৰণিবটীয়া যিবিলাক লাইন কৰে বহুত মানুহৰ আছে সম্বন্ধ, তেখেতসকল যেতিয়া কৰে ঘৰৰ পৰা সেইকাৰণে কৰে যে ৰাতি 12 বজাত মোৰ নাপাব পাৰে, কিন্তু মোক পায় কনফাৰেন্সৰ দ্বাৰাই। তেখেতসকলে ফোন চোন কৰি পিছদিনাখন মোক পে'মেণ্টটোও কৰে। তেতিয়া এছ টি ডি গ'লেও আপোনাৰ সুবিধা আছিল? হয়, এছ টি ডি কম আৰু আই এছ ডি পৰ্যন্ত মোৰ তাত আছিলে, এছ টি ডি আই এছ ডি দুয়োটা মানুহে দুয়োটা বস্তুৱে মোৰ তাত আছিলে। আৰু তাৰপৰা তেখেতসকলৰ এটা বিশ্বাস এটাও হৈছিলে আৰু ময়ো সেই গ্ৰাহকক সেৱাটো কৰিবলৈ পাই মই নিজেই আনন্দিত হৈছিলোঁ, খুব ভাল লাগিছিলে। বহুত মানুহক গ্ৰাহকৰ লগতো সম্বন্ধ কিছুমান আহি পৰিছিলে তেতিয়া, এতিয়া যিহেতুকে নাই, যেতিয়া বিজ্ঞানৰ যুগত হাতে হাতে মোবাইল চোবাইল হ'লেই। আৰু আপুনি এতিয়া ধৰি লওক যিহেতু আপুনি টেলিফোন, তিনিটা টেলিফোন আছে আপোনাৰ তাত, তিনিটা টেলিফোন আপুনি সজাই ৰাখিছিলে, এতিয়াও বৰ্তমান সজাই ৰাখিছে ধুনীয়াকৈ, আপোনাৰ কোনোবা সময়ত আপোনাৰ হয়তো মনত এনেকুৱা এটা হয়তো দুখ লাগে না? এতিয়াতো ডেফিনেট দুখ লাগে যে আগতে আহিলে এই তিনিটা কনফাৰেন্স লাইন, লোকেল লাইন, তাৰপিছত এটকীয়া ফোন এটাও আছিলে, মই এটা আঁৰি দিছিলোঁ, এটকীয়া ফোনো আছিলে, কিন্তু বহি থাকিব নালাগে। এতিয়া ধৰি লওক বেপাৰ কৰোঁতে ধৰি লওক মই ৰাতিপুৱা সময়ত গুচি গ'ল, পেপাৰ চেপাৰ লৈ সম্বন্ধ গুচি আহে, ফটো ষ্টেট মেচিনো আছে মোৰ তাত এতিয়া, কিন্তু সেই গেডাৰিং মানে সেই মানুহ কাষ্টমাৰ যিটো গেডাৰিং মোৰ তাত মই পাইছিলোঁ, এইটোতো মোটামুটি এতিয়াতো বেপাৰ বাণিজ্যত নাইকিয়া হৈ গ'লগৈ। বিশেষকৈ পি চি অ'ৰ পৰা বহুত মই গেডাৰিং এটা
পাইছিলোঁ। এই গেদাৰিংটো বৰ্তমান তেনেকুৱা ধৰণৰ গেদাৰিংটো মোক তাত ফোন কৰিবলৈ হ'লে মই বিশেষকৈ মই মোৰ নিজৰ কথা কৈছোঁ যে মোৰ তাত ফোন কৰিবলৈ গ'লে মানুহৰ গেদাৰিং ৱেইট ৰৈ থাকিব লগাত পৰে। এটা ভিতৰত লাইন এটা দিওঁ, এটা বাহিৰত দিওঁ, এটা এটকীয়াত দি আছিলোঁ। ভালো লাগিছিলে, খুবেই ভাল লাগিছিলে। আপুনি যিহেতু আপোনাৰ এতিয়া দোকানখনৰ নাম পিচিঅ'টো নাম আছিলে বিংশ শতাব্দী, এই বিংশ শতাব্দী নামটো আপুনি কিয় ৰাখিলে? বিংশ শতাব্দী মই দোকানত মই নামটো মই দোকানৰ নাম দিছিলোঁ বিংশ শতাব্দী। বিংশ শতাব্দী মোৰ বন্ধু এজনে, আমি যেতিয়া দোকান দিয়ে 78 নে কিমান চনত পাহৰিছোঁ একজেক্টলি মই, তেতিয়া দোকান এখন খুলিম, খুলিব যাওঁতেই তেতিয়া দোকানখন নাম দিম, তেতিয়া আমি ল'ৰা মানুহ গোটেই মখাই কথা পাতি নাই, এটাই ক'লে যে বিংশ শতাব্দী নাম দিম। কি নাম, ক'ৰ পৰা আহিলে, কি কথা, কি বতৰা, সেইটো বিষয়ে মই বিশেষ নাজানিলোঁ, কিন্তু নামটো মোৰ বন্ধু এজনে দি থৈ। বৰ্তমান যিহেতু নৱপ্ৰজন্মই, যিহেতু নৱপ্ৰজন্ম এই আপোনাৰ টেলিফোনটো কেতিয়াবা চাবলৈ আহে নে? আহি বহুতো কয় যে দাদা এই ফোনটোতো আমি বহুত দিনৰ আগত দেখিছিলোঁ, আপোনাৰ তাতে আমি ফোন কৰিছিলোঁ। তেখেতসকল এতিয়া ধৰি লওক ভাল, কোনোবা গ্ৰেজুৱেশ্যনলৈ ধৰি লওক পঢ়া শুনাও কৰি ধৰি লওক বাহিৰতো আছে, কেতিয়াবা আহিলে কয় যে বিংশ শতাব্দীত সদায় ফোন কৰিব আহিলে ধৰি থাকিব লগাত পৰে। সেইটো কিন্তু এটা মোৰ কথাৰ সম্পদটো মই ৰাখিব পাৰিলোঁগৈ, সেইটোৱে ভাল লাগে। আৰু সেইকাৰণে মোৰ এই ৰিচিভাৰকেইটাৰ প্ৰতি মোৰ মৰমটো বেলেগ। এই ৰিচিভাৰকেইটা দেখিলে মোৰ সেইটোলৈ মোক পৰিৱেশলৈ মনত ভাল লাগে, খুবেই ভাল লাগে। এটা নষ্টালজিক, এটা বৰ্তমান সেই নষ্টালজিক ভাবিছে হয়, এটা নষ্টালজিক নষ্টালজিক হয় হয় হয়, তেনেকুৱা মানে হৈ গৈছেগৈ আৰু। তাকে যি কি নহওক, আপোনাক ধন্যবাদ জনাইছোঁ। আৰু তেওঁ এনেকৈ সদায় ধুনীয়াকৈ সজাই পৰাই ৰাখিছে। আৰু ইয়াৰ নগাঁও বিংশ শতাব্দীৰ পৰা আপোনালোকক মই কিন্তু